বিয়া আজি নগল যে স্কুললৈ প্ৰতিমাহে কেইবাৰ ইনচুৰ ক্ষতি হৈছে চাওঁ শুনাচোন এনেকে হলে পিছ পৰি যাব নহয় তাই তাই আজিকালি খেলিবলৈও নাযায় খালি দুৰ্বল দুৰ্বল লাগি থকা বুলি কয় তাই ডাঙৰ হৈছে কাৰণে এনেকুৱা হৈছে নেকি বাৰু নাজানো নহয় চবৰে চোন এনেকুৱা নহয় এয়া আমাৰ আশা অনিতা বাইদেউ নহয়নে অঁ হয়চোন ৰবাচোন মই মাতো ৰবা ৰবা অনিতা বাইদেউ এবাৰ শুনকচোন কথা এটা আছিল অঁ গীতা ভালে আছা হয় বাইদেউ ভালেই আছো কথা এটা সুধিবলৈ আছিল অঁ কোৱাচোন হিয়াজনী কিমান ডাঙৰ হ'ল পিছে তাইচোন নিজকে বৰ দুৰ্বল দুৰ্বল লাগিছে বুলি কয় পঢ়িবও নিবিচাৰে খেলিবও নিবিচাৰে এই মাহেকীয়া হোৱাৰ কাৰণে হৈছে নেকি বাৰু বাইদেউ মাহেকীয়াৰ কাৰণে এনেকুৱাটো হ'ব নালাগে চাওঁ তাইক মাতাচোন এবাৰ হিয়া অ হিয়া এইফালে আছোন অকণমান হিয়া কি হৈছেনো তোমাৰ জানো ইমান দুৰ্বল দুৰ্বল লাগি থাকে শুই থাকিবলৈহে মন যায় চাওঁ চাওঁ চকু দুটা চাওঁ এই তোমাৰচোন এনিমিয়া হৈছে যেন লাগিছে এনিমিয়া ভয় খাব নালাগে এনিমিয়া মানে হৈছে ৰক্তহীনতা যদি দেহত তেজৰ পৰিমাণ কমি যায় তেতিয়া তাক এনিমিয়া বুলি কয় কিয় হিয়া তোমালোকক স্কুলত আইৰণ ফলিক এচিড ডিৱাৰ্মিং এইবোৰ দৰৱ দিয়া নাই জানো দিছিলে কিন্তু চোৱা হিয়া এই বয়সত এনিমিয়া প্ৰায় হয়েই জানানে ভাৰতৰ ল'ৰাতকৈ প্ৰায় দুগুণ ছোৱালীয়ে এনিমিয়াত ভোগে কিন্তু এনিমিয়া সদায় হৈ থাকিলে কিছু অসুবিধাত পৰিব লাগিব এতিয়া কি কৰিব লাগিবনো বাইদেউ মোৰ বৰ চিন্তা লাগিছে দেই আইৰণ টনিক আৰু ফলিক এচিড নিয়মিতভাৱে খাব লাগিব কিন্তু সকলোতকৈ ডাঙৰ কথা হ'ল পুষ্টিকৰ আহাৰ খাব লাগিব শাক পাচলি ফল মূল এইবোৰ বেছিকৈ খাব লাগিব শুনিছানে হিয়া অ মা মই খোৱা বোৱাও ভালকৈ কৰিম আৰু দৰৱো খাম এতিয়াৰ পৰা কিন্তু ভালকৈ মনোযোগ দি পঢ়া শুনা কৰিবা দেই আৰু খেলা ধূলাও কৰিবা আৰু এইবাৰ বিহু ফাংচনত নাচিমো